নিয়তিৰ নিষ্ঠুৰ পৰিহাস। পখিলাক এটা বয়সতে ঘাটমাউৰা হল দুইকণ মানে, যিটো খবৰে মন প্ৰাণ হেমেকাই তুলিব আপোনাৰো। আমি কবলৈ ওলাইছো শিপাঝাৰৰ দুই কণমানিৰ কথা। শিপাঝাৰৰ হালধাৰ মইজালি গাঁৱৰ কণমানি দ্বীপজ্যোতি আৰু মানসীৰ জীয়া কাহিনী। সপ্তম শ্ৰেণীত অধ্যয়নৰত দ্বীপজ্যোতি চৌধুৰী আৰু দ্বিতীয় শ্ৰেণীত অধ্যয়নৰত মানসী চৌধুৰী। ছয় বছৰ পূৰ্বে হেৰাইছিল পিতৃক। পিতৃ ঢুকোৱাৰ পৰা মাকৰ আচল ধৰি জীৱন জীয়াবলৈ শিকিছিল দ্বীপ আৰু মানসীয়ে। এখন জাতীয় বিদ্যালয়ত কাম কৰাৰ লগতে তাঁতশাল বৈ পৰিয়ালটো চলাইছিল মাতৃ জিতুমণি চৌধুৰীয়ে। কিন্তু নিয়তি কি নিষ্ঠুৰ পৰিহাস। পাঁচদিন পূৰ্বে বিদ্যালয়ৰ পৰা আহি থকা অৱস্থাত এক পথ দুৰ্ঘটনাত মৃত্যু হয় দ্বীপ আৰু মানসীৰ মাকৰ। পিতৃ মাতৃক হেৰুৱাই দিগবিদিক হেৰুৱাই পেলাইছে দুইখন মানিয়ে। দুইখন মানি এতিয়া আশ্ৰয় লৈছে বৃদ্ধ ককা আইতাকৰ ওচৰত। পৰীক্ষা সমাগত, সেইবাবে ককায়েকে কাষত বহুৱাই লৈ এনেদৰে পঢ়াই আছে ভনীয়েকক। শিশু দুটিৰ ভৱিষ্যতক লৈ চিন্তিত ওচৰ চুবুৰীয়া। চৰকাৰক শিশু দুটিৰ সুনিশ্চিত ভৱিষ্যতৰ বাবে ব্যৱস্থা ল'বলৈ অনুৰোধ জনাইছে ওচৰ চুবুৰীয়াই। চৰকাৰ, দল, সংগঠন, বিভিন্ন হৃদয়বান ব্যক্তিৰ দৃষ্টি পৰিবনে কণমানি দ্বীপ আৰু মানসীৰ অৱস্থাটো। নিউজ ডেস্ক ৰিপৰ্ট, সংবাদ ডিজিটেল।